নমস্কাৰ আকৌ ধুনীয়া ৰিলছ আপোনালোকৰ বাবে এইযোৰ হৈছে পদ্মিনী কটনৰ ৰয়েল ব্লু কালাৰত বনোৱা হৈছে খুব ধুনীয়াকৈ পদ্মিনী কটনৰ মিচিং যোৰা এনেকৈ ডিজাইন কৰা হৈছে ধুনীয়াকৈ আৰু চাদৰখনৰ মাজে মাজে থাকিব এনেকুৱাকৈ বুটা খুব ধুনীয়া ফিনিচিঙেদি কৰা হৈছে এখন হ'ব চাদৰখন আৰু মেখেলাখন হ'ব এইখন ধুনীয়াকৈ কৰা হৈছে এখন হ'ব মেখেলাখন ভাল লাগিলে স্ক্ৰীনশ্বট লৈ এইটো হ'ব চাইড পাৰি চাইড পাৰিটো এনেকৈ কৰা হৈছে আৰু ব্লাউজ পিছত থাকিব এনেকৈ পাৰি এটা ভাল লাগিলে আমাৰ 7002708933 নাম্বাৰটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু এইযোৰো হৈছে তাৰে ছেম কালাৰত বনোৱা হৈছে পদ্মিনী কটনৰ ছেম কালাৰত ধুনীয়াকৈ বনোৱা হৈছে খালি ইয়াতে যিখিনি ফুল কৰা দেখিছে এই ফুলখিনি ইয়াতে DMCD কৰা হৈছে ধুনীয়াকৈ আৰু এখন হ'ব মেখেলাখন এইকেইটা হ'ব চাইড পাৰি চাইড পাৰিটো ডাঙৰ ডাঙৰকৈ ধুনীয়াকৈ কৰা হৈছে আৰু এইটো হ'ব ব্লাউজ পিচটো ব্লাউজ পিচটোত থাকিব এনেকুৱাকৈ ব্লাউজ পিচত থাকিব